নমস্কার মোৰ আজি এটা মই মানে কৰিম বুলি কৰা নাই ফুলটো মাথাৰ পৰা ওলাই গ'ল ওলাই যাই কিনে ফুলটো হৈ গ'ল তো সেই ফুলটোৰ কাৰণে মই আপোনালোকৰ আগত সকলোৰে আগত হাত জোৰি ক্ষমা খুজিছোঁ যিটো ফুল মই নকৰোঁ আৰু কাক কৈছোঁ গম পাইছে চৰি সকলোৰে আগত কৈছোঁ বাকী এতিয়া কাপোৰ দেখাওঁ চাওক আপোনালোকে এইটো এটা কালাৰ আহিছে নতুনকৈ এইখন চাদৰ চিলভাৰ গুণাৰ কাম আৰু আপোনাৰ হালধীয়া মিনা ইয়াতে অলপ জেগাটো মানে হেৰি হৈ আছে গোটেই কাপোৰ দেখাব গ'লে অলপ হেৰি হয় আৰু ভিডিঅ' বনোৱাৰ কাৰণে জেগাটো মানে অলপ সেই আৰু ধুনীয়া নহয় বেছি বাৰু এনেকৈ দেখাই দিছোঁ কাপোৰযোৰ ধুনীয়া হ'লেই হ'ল জেগাটোৰ লগত কথা নাই ওচৰৰ পৰা দেখাই দি আছে ইয়াৰে এতিয়া এইকেইটা আহিব ছাইড বৰ্ডাৰ এইটো হ'ব ব্লাউজ পিচ ইয়াৰে মেখেলাখন দেখাই আছোঁ এইখন মেখেলা আঁঠুৰ ওপৰলৈকে আপোনাৰ কামটো আহি যাব আৰু এটা ধুনীয়া যোৰা আহিছে কফি কালাৰত আপোনালোকক পচন্দ হ'লে বুকিং কৰিব পাৰে ল'ব পাৰে এইটো যোৰা এইটো কফি কালাৰত গোটেই গোল্ডেন গুণাৰ কাম যোৰাটো পিন্ধিলে ধুনীয়া লাগিব আৰু ইয়াৰ মেখেলাখন মানে বেছি ভাল লগা মেখেলা মেখেলাও আঁঠুৰ ওপৰলৈকে আছে ফুল ধুনীয়া লাগিব ইয়াৰে এতিয়া ব্লাউজ পিচটো দেখাই আছোঁ ভালে থাকিলে এইকেইটা হৈছে ইয়াৰে ছাইড বৰ্ডাৰকেইটা আৰু এইটো ব্লাউজ হাতত আহি যাব আৰু আপোনালোকক যদি ঘড়ী লাগে এনেকৈ গিফ্ট আইটেমৰ কাৰণে এইবিলাক ঘড়ীও পাই যাব দামটো বাৰু দামটো মই পিছত কৈ দিম এতিয়া বিচাৰি পোৱা নাই চাব লাগিব দামটো কিমান আছিলে বাকী এই ঘড়ী পাব জাপি পাব আৰু কাপোৰটো আছে এনেকুৱা ছাতিও পাই যাব যি লাগে পাই যাব আজি এইখিনিয়ে দেখালোঁ এইখিনি দেখাই ভিডিঅ'টো শেষ কৰিলোঁ ধন্যবাদ